আসসালামু আলাইকুম নমস্কাৰ আপুনি চাই আছে দা ইউনিক অসমীয়া আজিৰ এইটো ভিডিঅ'ত মই আলোচনা কৰিম কেচি দাস কমাৰ্চ কলেজৰ পিজি এডমিশ্যন সম্পৰ্কে আপুনি কেচি দাস কমাৰ্চ কলেজত পিজি এডমিশ্যন ল'ব খুজিলে আপুনি অনলাইন কৰা লাষ্ট ডেট কেতিয়া মেৰিট লিষ্ট কেতিয়া প্ৰকাশ পাব আৰু এডমিশ্যন কেতিয়া ল'ব আৰু ফিজ ষ্ট্ৰাকচাৰ কিমান আপুনি কিমান ফিজ ভৰিব লাগিব সেই বিষয়ে এইটো ভিডিঅ'ত আলোচনা কৰিম আপুনি যদি মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব আহক আজি সময় নষ্ট নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ এইটো চাওক নোটিছ দেখাই পাইছে আপোনালোকে আৰু এইটো নোটিছত আপোনালোকে দেখা পাব যে কি কেচি দাস কমাৰ্চ কলেজত যদি আপুনি পিজি এডমিশ্যন ল'ব খোজে তেতিয়াহ'লে অনলাইন কৰিব লাগিব অনলাইন কৰাৰ লাষ্ট ডেট এপ্লিকেশ্যন কৰাৰ লাষ্ট ডেট হৈছে 15 তাৰিখ 8 মাহ 2022 সময় থাকিব ৰাতি 12টালৈকে আৰু কেচি দাস কমাৰ্চ কলেজৰ পিজি এডমিশ্যনৰ মেৰিট লিষ্টৰ সৈতে ৱেইটিং লিষ্ট প্ৰকাশ পাব 16 তাৰিখ 8 মাহ 2022 তাৰিখে সন্ধিয়া 5টাত আৰু এডমিশ্যন ডেট হৈছে 18 তাৰিখ 8 মাহ 2022 ৰাতিপুৱা 11 বজাত আপুনি যদি এডমিশ্যন ল'ব খোজে এডমিশ্যন ল'ব যাওঁতে আপুনি যিটো অনলাইন কৰাৰ পিছত যিটো পেজ ওলাব সেইটো পেজ প্ৰিণ্ট কৰি লগতে ল'ব লাগিব নিজৰ অল ডকুমেণ্টছখিনি অৰিজিনেলৰ সৈতে জেৰক্স কৰিও লৈ যাব লাগিব আৰু ফিজ ষ্ট্ৰাকচাৰ হৈছে আপুনি যদি কোনোবা গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰ কোনোবা কলেজৰ পৰা B.Com কৰিছে তেতিয়াহ'লে আপুনি ফিজ ভৰিব লাগিব 12,500 টকা আৰু যদি আপুনি গুৱাহাটী ইউনিভাৰ্চিটিৰ বাদে অসমৰ বেলেগ কোনোবা ইউনিভাৰ্চিটিৰ পৰা আপুনি যদি B.Com কৰিছে তেতিয়াহ'লে আপোনাৰ ফিজ ভৰিব লাগিব 13,710 টকা আৰু যদি আপুনি অসমৰ বাহিৰৰ কোনোবা ইউনিভাৰ্চিটিৰ পৰা B.Com কৰিছে তেতিয়াহ'লে আপুনি ফিজ ভৰিব লাগিব 14,320 টকা আৰু লগো ফিজ এটা আছে সেইটো হ'ল 60 টকা আৰু আপুনি পে'মেণ্ট কৰাৰ ছিষ্টেম হ'ল অনলাইন যোগেদি পে'মেণ্ট কৰিব পাৰিব ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড নাইবা নেট বেংকিঙৰ যোগেদি আপুনি যদি কেছত পে'মেণ্ট কৰিব খোজে তেতিয়াহ'লে পে'মেণ্ট একচেপ্ট নকৰিব আৰু যদি কিবা ডকুমেণ্টৰ কিবা প্ৰব্লেম হয় তেতিয়াহ'লে আপোনাৰ এডমিশ্যনটো কেঞ্চেল হৈ যাব আজিৰ ভিডিঅ'টোৰ মূল বিষয়বস্তু আছিলে এইখিনিয়ে আপুনি ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনাক ধন্যবাদ জয় অসম জয় হিন্দ